নমস্কাৰ বন্ধুসকল, আমাৰ ফ্ৰী এন এফ টি আহি গ'ল। এতিয়া ফ্ৰী এন এফ টি আপুনি কেনেকৈ কালেক্ট কৰিব সেই বিষয়ে আপুনি অলপ জানি লওক, আৰু নিজৰ নিজৰ এন এফ টিটো আপোনালোকে কালেক্ট কৰি লওক। হাঁ, এতিয়া ধৰক যিটো নেকি আমাৰ এন এফ টি এতিয়া দিছে, ইয়াতে কিন্তু আপোনাৰ কোনো ভেলু চেলু আপুনি দেখা নাপাব, কিন্তু ফ্ৰী আই ডিটো আপুনি ইয়াতে ফ্ৰী এন এফ টিটো আপুনি কালেক্ট কৰি ৰাখক। আৰু এসপ্তাহৰ ভিতৰত আমাৰ আপডেটবিলাক হৈ আছে, কাৰ কিমান এন এফ টিৰ দাম হ'ব কি হ'ব এইবিলাক আমি পিছলৈ গম পাই থাকিম, কিন্তু এতিয়া আমাৰ এন এফ টিটো কালেক্ট কৰাটো ইম্পৰ্টেণ্ট। গতিকে আপোনালোকে সোনকালে এন এফ টি নিজৰ নিজৰ কালেক্ট কৰি ৰাখক। এতিয়া মই মোৰ আই ডি খুলি মোৰ যিটো ট্ৰাষ্ট ৱালেট, সেই ট্ৰাষ্ট ৱালেট খুলিছোঁ। খোলাৰ পিছত মই নিজৰ আই ডিটো মই খুলিম। আমি যেনেকুৱা আই ডি সাধাৰণতে খোলোঁ আগৰ পৰা, সেই হিচাপে আপুনি আপোনাৰ আই ডিটো খোলক। ব্ৰাউজাৰত গ'লোঁ, ব্ৰাউজাৰত যাই forsage ডট আই অ'ত চাৰ্চ কৰিব। চাৰ্চ কৰি আপোনাৰ নিজৰ আই ডিটো খুলিব। ইয়াতে বি এন বি স্মাৰ্ট চেনেলত টাচ কৰিব, চাইন ইন কৰিব। এইটো আৰু বহলাই নক'লোঁ, আপোনালোকে জানে সকলোৱে। লগ ইন বি এছ ডি। তো আমি সাধাৰণতে যেনেকুৱা আই ডি খোলোঁ, সেই হিচাপে আপোনালোকে নিজৰ নিজৰ আই ডি খুলি আপোনালোকে নিজৰ এন এফ টিটো কালেকশ্যন কৰি ৰাখক। এয়া চাওক, মোৰ আই ডিটো খুলি গ'ল। ছাৰ্ভাৰ অলপ শ্ল' হ'ব পাৰে, অলপ পেচেঞ্চ ৰাখি কামখিনি কৰিব, অলপ হৰভৰি নকৰিব, ভুল নকৰিব। মই ভালদৰে দেখাব চেষ্টা কৰি আছোঁ আপোনালোকক। এয়া চাওক, আই ডিটো খুলিল। লগ ইন টু ইয়োৰ একাউণ্ট, এইটো টাচ কৰিব। ছাৰ্ভাৰ অলপ শ্ল' আছে, গতিকে অলপ সময় লাগিব পাৰে, অলপ ৱেইট কৰিব। চাইন ইনত টাচ কৰিব, লকটো খুলি দিব, পাছৱৰ্ডটো, আই ডিটো খুলি যাব। অলপ সময় লাগি আছে, এনেকুৱা আপোনাৰো সময় লাগিব পাৰে, বা স্পীডতো হ'ব পাৰে আপোনাৰ যদি ছাৰ্ভাৰ ঠিকে হৈ থাকে। এইটো মোৰ আই ডি খুলি গৈছে। তো আই ডি খোলাৰ পিছত এই আপোনাৰ যে বেল আইকনটো আছে ওপৰত ৰাইট ছাইডে, বেল আইকনৰ ৰাইট ছাইডে চাব দুডাল আঁচ আছে, সেই দুডাল আঁচত আপুনি টাচ কৰিব। টাচ কৰাৰ পিছত ওপৰৰ পৰা চিৰিয়েলি 7 নম্বৰত চাব, আপোনাৰ এন এফ টি বুলি লিখা আছে, এন এফ টিচ, এন এফ টি এছ, এন এফ টিচ আৰু নিউ বুলি লিখা আছে, এই নিউ টাচ কৰিব। গ্ৰীণ কালাৰৰ যে নিউ লিখা আহিছে তাতে টাচ কৰিব। টাচ কৰাৰ পিছত এন এফ টি কালেকশ্যন বুলি লিখা আহিছে, তাৰে মানে ফাৰ্ষ্ট পাৰ্চনৰ তলতে লিখা আছে, চাওক ভিডিঅ'টো আছে, ভিডিঅ'টোৰ তলত লিখা আছে মিণ্ট এন এফ টি, মিণ্ট এন এফ টিত আপুনি টাচ কৰিব। মিণ্ট এন এফ টিত টাচ কৰাৰ পিছত এনেকুৱা কানেক্ট দেখাব, আপুনি কানেক্ট কৰিব লাগিব আপোনাৰ ৱালেটৰ লগত, কানেক্ট হ'ব। কানেক্ট হোৱাৰ পিছত বাই এন এফ টি, তাৰপিছত তলত লিখা আছে, চাওক অলপ ওপৰত স্কেল ডাউন কৰিলে দেখা পাব, এইটো টেক ফ্ৰী এন এফ টি। তাৰপিছত তলত বক্স আছে তিনিটা, এই বক্সকেইটা আমি এতিয়া বাই নকৰোঁ, পিছত কৰিম, আমি জানি ল'ম আৰু ভালদৰে। তো বৰ্তমান আমি ফ্ৰী এন এফ টিটো কালেকশ্যন কৰাটো বহুত ইম্পৰ্টেণ্ট হয়, গতিকে ফ্ৰী এন এফ টিটো আমি কালেকশ্যন কৰি আছোঁ। এইটো চাব, টেক ফ্ৰী এন এফ টি, তাতে টাচ কৰিব। লোডিং হৈ আছে, অলপ সময় লাগিব। লোডিং হোৱাৰ পিছত লিখা আহিব টেক ফ্ৰী এন এফ টি। তো টেক ফ্ৰী এন এফ টিত আপুনি টাচ কৰিব, ইয়াৰ তলত লিখা আছে যে টেক ফ্ৰী এন এফ টি। আপোনাৰ যদি বি এন বি স্মাৰ্ট চেণ্ট নাথাকে তেতিয়াহ'লে কিন্তু এইটো নহ'ব। হাঁ, বি এন বি স্মাৰ্ট চেণ্ট আপোনাৰ মিনিমাম 1 থাকিব লাগিব। তেতিয়া এই এপ্ৰুভ লিখা আহিছে, এপ্ৰুভ কৰিব লাগিব। এপ্ৰুভ কৰিলোঁ, আপোনাৰ পাছৱৰ্ডটো খুলি দিব। খুলি দিয়াৰ পিছত এয়া মেইনটেইন হৈ আছে, এইবিলাক পাৰ্চেণ্টেজ আহি আছে, এনেকুৱা দেখাব। এইটো 100% হোৱালৈ আপুনি ৱেইট কৰিব, মাজত কাটি নিদিব। আপোনালোকে অলপ সাৱধানে কৰিব, ভুল নকৰিব। হাণ্ড্ৰেড পাৰ্চেণ্ট হৈ গ'ল, এইটো মোৰ এন এফ টিটো আহি গ'ল, মোৰ ফ্ৰী এন এফ টি আহি গ'ল। এইটো চাওক, ঠিক আছে, ৰিটাৰ্ণ টু বক্সেছ, তাতে টাচ কৰিব। টাচ কৰাৰ পিছত
হেৰি আহি গ'ল, বেক কৰিব। এতিয়া এনএফটিটো যে আহিল এইটো আপুনি চাব ক'ৰ পৰা, সেইটো মই দেখাই আছোঁ আপোনাৰ। বেক কৰিব আৰু এবাৰ বেক কৰিব, আপোনাৰ ৱালেটটো আহিব, এইটো ৱালেটত যাব। ৱালেটত যোৱাৰ পিছত, ৱালেট খোলাৰ পিছত চাওক ইয়াতে লিখা আহিছে টকেনছ আৰু ৰাইট চাইডে লিখা আছে এনএফটিছ। এইটো চুৱেপ লিখা আছে যে বাই চুৱেপ, তাৰ তলত চেণ্ড ৰিচিভ বাই চুৱেপ, এইটো লাইনৰ তলতে এই বাওঁফালে লিখা আছে টকেন, ৰাইট চাইডে আছে এনএফটিছ। আপুনি এনএফটিছত টাচ কৰিব, টাচ কৰাৰ পিছত এইটো লিখা আহিছে চাওক পুমা এনএফটি ওৱান, মোৰ এটা এনএফটি ইয়াতে কালেক্ট হৈ গ'ল। তো এইটো ফ্ৰীটো আমি কানেক্ট কৰিলোঁ। এতিয়া বাকীখিনি আমি পিছত জানি ল'ম এইটোৰ বিষয়ে। এতিয়া বৰ্তমান মই এইখিনি যিখিনি ইনফৰ্মেশ্যন পাইছোঁ, এইখিনি এনএফটি বহুত সোনকালে আপোনালোকে নিজৰ নিজৰ ৱালেটত কানেক্ট কৰি লওক। থেংক ইউ।